কবিতাৰ শিৰোনাম ঐ জোনাক বহুত ভাল পাওঁ তোমাক। কথা লিম্পী শইকীয়া, আবৃত্তি বৰ্ণালী তালুকদাৰ। ঐ জোনাক বহুত ভাল পাওঁ তোমাক, বহুত বহুত বহুত। কিমান বহুত নোৱাৰো বুজাব। তোমাৰ বুকুৰ মজিয়াত বহি দেখোঁ বহুতো ৰঙীন সপোন। তোমাৰ সেই স্নিগ্ধ জোনৰ পোহৰত ৰচোঁ বহুতো প্ৰেমৰ কবিতা। দূৰণিৰ জিকমিকিয়াই থকা তৰাকেইটিৰ মুখত ভাহি থকা মিচিকীয়া হাঁহিকেইটিয়ে মোৰ এই ভগ্ন হৃদয়খনকো জীপাল কৰি তোলে। ধিমিকি ধিমিকিকৈ জ্বলি থকা জোনাকী কেইজনীও মোৰ কাষলৈ আহি কাণে কাণে দিলেহি তোমাৰ এই বতৰাটি। ঐ জোনাক জানানে তুমিয়েইতো এই অন্ধকাৰময় জীৱনটোৰ একমাত্ৰ লগৰী, যাৰ আগত মোৰ মনৰ সুখ দুখ হাঁহি কান্দোনৰ সকলো কথাই কওঁ খুলি। জোনাক ঔ, মইতো তোমাৰ বহুদিনৰ লগৰী, দিবানে বাৰু মোক এটি প্ৰতিশ্ৰুতি? মোৰ এই যন্ত্ৰণাময়ী জীৱনটিৰ চিৰদিনলৈ হ'ম বুলি লগৰী। জানানে কেতিয়াবা মোৰ বহুত ভয় লাগে অ'। কিজানিবা এচপৰা কলীয়া ডাৱৰে অন্ধকাৰ কৰি লৈ যায় তোমাক মোৰ পৰা কাঢ়ি।